নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ কাৰণে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, বহুকেইটা খবৰ আছে আজি আপোনালোকৰ কাৰণে। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক যাতে নিতৌ আপোনালোকে চাই থাকিবলৈ পায়। মই শ্ৰীপাঞ্জীক গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে, আৰু প্ৰথমটো খবৰে ওলাইছে আমাৰ অসম চৰকাৰৰ এটা নতুন নিয়মৰ ওপৰত। আৰু এই নিয়মটোৰ কথা শুনিলে আপুনিও আচৰিত হ'ব, কিয়নো এই নিয়মটো বনাইছে এনেকুৱা ধৰণৰ। আমাৰ অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে এতিয়াৰে পৰা বোলে আমাৰ অসমৰ যিমানবিলাকে APDCLৰ কাৰেণ্ট ব্যৱহাৰ কৰে, তো তেওঁলোকৰ দিনৰ ভাগত কাৰেণ্টৰ বিলটো কমিব আৰু ৰাতি কাৰেণ্টৰ বিলটো বাঢ়িব বুলি কৈছে। বৰ্তমান সময়ত যিমান টকা নেকি পাৰ ইউনিট লৈ আছে, তো তাৰ 20% দিনত কমি যাব আৰু ৰাতি তাৰ 20% বাঢ়ি যাব বুলি কৈছে। এতিয়া কথাটো হৈ গ'ল, এতিয়া বাৰু বৰ্তমান সময়ত মানুহে দিনত বেছি কাৰেণ্ট ব্যৱহাৰ কৰে নে ৰাতি বেছি কাৰেণ্ট ব্যৱহাৰ কৰে, আপোনালোকে নিজেই কমেণ্ট এটা কৰি জনাওকচোন বাৰু। তো অসম চৰকাৰে যিটো নেকি নিয়ম বনাইছে, সেই নিয়মটোৰ ফলত আমাৰ জনসাধাৰণৰ লাভ হ'ব নে লোকচান হ'ব, আপোনালোকে নিজেই কমেণ্ট কৰি জনাওক। আপোনালোকে হয়তো এতিয়ালৈকে একো বুজিয়েই পোৱা নাই যে মই কি ক'লোঁ বা চৰকাৰে কি নিয়মটো বনালে। প্ৰথম পৰ্যায়ত যেতিয়া নেকি মই খবৰটোৰ বিষয়ে পঢ়িছিলোঁ, ময়ো বুজি পোৱা নাছিলোঁ যে চৰকাৰে একচুৱেলি কৰিবলৈ গৈ আছে কি। মানে চৰকাৰে এতিয়া এনেকুৱা কৰিব, ধৰি লওক বৰ্তমান সময়ত প্ৰতি ইউনিটত ধৰি লওক 6 টকাকৈ লয় প্ৰতি ইউনিটত। তো দিনত যদি আপোনালোকৰ 20 ইউনিট উঠে বা 2 ইউনিট উঠে, তেতিয়া 6 টকাকৈ 12 টকা কাৰেণ্টৰ বিল উঠিব লাগে। কিন্তু 6 টকা নহয়, 4 টকাকৈ ধৰা হ'ব, অৰ্থাৎ 8 টকাহে কাৰেণ্টৰ বিল ধৰা হ'ব। কিন্তু ৰাতি যদি আপোনাৰ সেই একে 2 ইউনিট বিল উঠে, তেনেহ'লে 6 টকা 12 টকা ল'ব লাগিছিলে, কিন্তু আপোনালোকৰ পৰা ল'ব 20% এক্সট্ৰা, অৰ্থাৎ 6 টকাৰ লগত 2 টকা প্লাছ হৈ গ'লগৈ 8 টকা 16 টকা কাৰেণ্টৰ বিল ল'ব 2 ইউনিটত। এতিয়া লাভ হ'বনে লোকচান হ'ব, আপোনালোকে নিজেই কেলকুলেট কৰি জনাওক। মোৰ মতেতো ভাই লাভ নহয়, লোকচানহে হ'ব যেন লাগিছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। 1 জুনৰ পৰা 30 জুনৰ সময়ছোৱা ডেংগুৰ সময় বুলি কোৱা হয়, কাৰণ এই সময়ছোৱাত অকণমান গৰম পৰে আৰু তাৰ লগে লগে এই সময়ছোৱাত লেতেৰা পানী খুব জমা হয় আৰু তাৰ ফলত কি হয়, তাতে মহে কণী পাৰে আৰু মহৰ বংশবৃদ্ধি হয় এই সময়ছোৱাত। তো আপোনালোকক মই প্ৰায় সময়তে জনাই আহোঁ যে আপোনালোকৰ চৌহদত যদি তেনেকুৱা লেতেৰা পানী জমা হৈ থাকে, পৰাপক্ষত চাফা কৰি ৰাখিব। 1 তাৰিখৰ পৰা 30 জুনৰ সময়ছোৱা বৰ এটা ভাল নহয়। এতিয়া খবৰ ওলাইছে যে ডিফুত বোলে পুনৰ বৃদ্ধি পাইছে মেলেৰিয়াৰ সংখ্যা, ডেংগুৰ সংখ্যা বৃদ্ধি পাইছে বুলি জনাইছে। আৰু এতিয়া ডিফুক ডেংগুৰ হটস্পট ৰূপে ঘোষণা কৰা হৈছে। বৰ্তমান সময়ত প্ৰায় 72জন ৰোগীক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু 10জন ৰোগী চিকিৎসাধীন হৈ আছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বৰ্তমান সময়ৰ আমাৰ নাওবৈচাৰ সমষ্টিৰ বিধায়ক হৈছে, আপোনালোকে নিশ্চয় চিনি পাই চাগে, ভৰত নৰহ ডাঙৰীয়া দেৱ। তো বন্ধু বান্ধৱীসকল, নাওবৈচাৰ অৱস্থাৰ কথা আপোনালোকে হয়তো নিশ্চয় জানে যে বৰ্তমান সময়ত নাওবৈচাত বানপানীৰ কেনেকুৱা তাণ্ডৱ চলি আছে। মানুহৰ ঘৰ উটি গৈছে, এখন সম্পূৰ্ণ গাঁও উটি গ'ল বানপানীৰ ফলত। কিন্তু বন্ধু বান্ধৱীসকল, খবৰ ওলোৱা অনুসৰি বৰ্তমানলৈকে বোলে ভৰত নৰ ডাঙৰীয়া দেৱে এতিয়ালৈকে বোলে খবৰ এটা ল'ব অহা নাই ৰাইজৰ। আনকি মানৱ ডেকা যিজন নেকি লখিমপুৰৰ বিধায়ক হয়, তেখেতে আহি নাওবৈচাৰ খবৰ লৈছে। গতিকে খবৰ ল'ব লাগিছিলে কোনে, খবৰ লৈছে কোনে। এতিয়া কথাটো হৈ গ'ল যে ৰাইজে চৰকাৰৰ পৰা আশাবাদ দিলে, এতিয়া ৰাইজে কি কৰিছে, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে, নাম প্ৰসংগ গাইছে যাতে বৰষুণটো নাহক, বানপানী নহওক আৰু মানুহৰ বিনষ্ট নকৰক। তেনেহ'লে আপোনালোকে ভাবক যে মানুহৰ চৰকাৰৰ প্ৰতি কিমান আশ্বাস উঠি যাব লাগিব যাৰ ফলত নেকি এনেকুৱা এটা পদক্ষেপ হাতত ল'ব লগা হৈছে। এতিয়া মই অসম চৰকাৰৰ বৰ্তমান BJP চৰকাৰক দোষ দিবলৈ নাযাওঁ, এই ক্ষেত্ৰত মোৰ মতে এই ক্ষেত্ৰত ভৰত চন্দ্ৰ নৰ ডাঙৰীয়াদেৱে কিবা এটা পদক্ষেপ ল'ব লাগিছিলে। আপোনালোকে কি ভাবে কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ৰিচেণ্টলি আমাৰ অসম চৰকাৰৰ এটা ৰিপৰ্টত প্ৰকাশ পাইছে যে আমাৰ অসম চৰকাৰে বোলে বৰ্তমানলৈকে 2023 আৰু 2024 চনৰ যি নেকি বিত্তীয় বৰ্ষ, সেই বিত্তীয় বৰ্ষ আৰম্ভণিৰ সময়ছোৱাতেই আমাৰ অসম চৰকাৰে চাহ বাগানত প্ৰায় 19খন আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় স্থাপন কৰিছে বুলি কৈছে। আৰু লগতে অসমৰ বিভিন্ন প্ৰান্তত প্ৰায় 18খন
আদৰ্শ বিদ্যালয় উদ্বোধন কৰিছে বুলি জনাইছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ তাতো নতুনকৈ বিদ্যালয় স্থাপন হৈছে নেকি কমেণ্ট কৰি জনাই থৈ যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। এইটো খবৰ অকণমান মূল্যবৃদ্ধিৰ লগত ৰিলেটেড। তো আপোনালোকৰ অঞ্চলত বাৰু বৰ্তমান চব্জিৰ দাম কেনেকুৱা? মাজতে কেইদিনমান চব্জিৰ দাম একেবাৰে কমি গৈছিলে। যি চব্জি আমি 80 টকাত কিনিছিলোঁ সেই চব্জি 20 টকা 15 টকা দৰ হৈছিলেগৈ। কিন্তু আকৌ খবৰ ওলাইছে যে এতিয়া পুনৰ বোলে চব্জিৰ দাম বৃদ্ধি পাইছে। খবৰ ওলোৱা অনুসৰি বৰ্তমান সময়ত বিলাহীৰ প্ৰতি কেজি আমাৰ গুৱাহাটীত হৈছে 80 টকা আৰু তাৰ বিপৰীতে বেংগালোৰত হেনো প্ৰতি কেজি বিলাহীৰ দাম হৈছে 100 টকা। তো মূল্যবৃদ্ধি কেতিয়াও চাগে আৰু নকমিব আমাৰ ভাৰতৰ পৰা। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। মহেন্দ্ৰ সিং ধোনীক হয়তো আপোনালোকে নিশ্চয় চিনি পায় আৰু চিনি নাপাব কোনে। সৰুৰ পৰা ধৰি একেবাৰে ডাঙৰ পৰ্যন্ত সকলোৱে চিনি পায় মহেন্দ্ৰ সিং ধোনীক। মহেন্দ্ৰ সিং ধোনীক নিশ্চয় আপোনালোকে চিনি পায়। তো আজি মহেন্দ্ৰ সিং ধোনীৰ এটা ভিডিঅ' ভাইৰেল হ'ল, যিটো ভিডিঅ' আছিলে খুব বেছি হ'লে 1 মিনিটৰ। আৰু সেই ভিডিঅ'টোত মহেন্দ্ৰ সিং ধোনীক দেখা পোৱা গৈছিলে গেম খেলি থকা। মহেন্দ্ৰ সিং ধোনীয়ে ইণ্ডিগ' ফ্লাইটত গৈ আছিলে ক'ৰবাৰ পৰা ক'ৰবালৈ আৰু সেই সময়তে এজন ব্যক্তিয়ে ভিডিঅ' ৰেকৰ্ডিং কৰিছিলে মহেন্দ্ৰ সিং ধোনীয়ে। আৰু সেই ভিডিঅ'টোত দেখা পোৱা গৈছিলে যে মহেন্দ্ৰ সিং ধোনীয়ে খেলি আছিলে কেণ্ডি ক্ৰাছ নামৰ এটা গেম। আৰু সেই ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতেই বোলে 3 ঘণ্টাৰ ভিতৰত প্ৰায় 37 লাখ মানুহে সেই গেমটো হেনো ডাউনলোড কৰিছে। গতিকে ভাবক মহেন্দ্ৰ সিং ধোনীক কিমান মানুহে ফ'ল' কৰে। তেখেতে যিটো গেম খেলি আছিলে দেখাৰ লগে লগেই সকলো মানুহে সেই গেমটো ডাউনলোড কৰি। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকৰ কাৰণে ওলাইছে এটা ভাল খবৰ। তো আপোনালোকৰ বাৰু কেতিয়াবা নহয় কেতিয়াবা কিবা কাৰণত কাৰেণ্টৰ এপিডিচেলৰ ওপৰত কিবা কমপ্লেইন কৰিবলৈ মন যায় নে নাযায়? মোৰতো বৰে যায়। মোৰ কিয় যায় জানেনে বাৰু? ভল্টেজৰ কাৰণে, দ্বিতীয়টো হৈ গ'ল কাৰেণ্টৰ লুকা ভাকুৰ কাৰণে। মোৰ বিৰাটেই কমপ্লেইন কৰিবলৈ মন যায়। তো আপোনালোকৰ তাতো যদি তেনেকুৱা ধৰণৰ কিবা কমপ্লেইন থাকে, তো আপোনালোকে যদি কমপ্লেইন কৰে তেন্তে সেই কমপ্লেইনৰ উত্তৰ বিচাৰি আমি আকৌ অফিচলৈ যাব লাগে। আমি অফিচত কিবা এটা কমপ্লেইন কৰি থৈ আহিলোঁ, আকৌ অফিচত যাব লাগে যে মই যে কমপ্লেইনটো কৰিছিলোঁ কি হ'ল, কমপ্লেইনৰ কি কাম কৰিলে। কিন্তু এতিয়া আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। তো এটা এপ্লিকেশ্যন মুকলি কৰা হৈছে যিটো হৈছে বিজুলী বন্ধু এপ। তো এই এপ্লিকেশ্যনটোত আপোনালোকে এতিয়া কমপ্লেইনটো কৰিব পাৰিব পাৰিবই। সেই কমপ্লেইনটোৰ স্থিতি মানে সেই কমপ্লেইনটোৰ ওপৰত কি একশ্যন লোৱা হ'ল তাৰো আপোনালোকে ফলাফল জানিব পাৰিব ঘৰতে বহি সেই এপ্লিকেশ্যনটোৰ জৰিয়তে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰক আৰু কিবা যদি কমপ্লেইন থাকে এপ্লিকেশ্যনটোৰ জৰিয়তে কমপ্লেইন কৰিব পাৰিব। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। একেবাৰে শেষৰটো খবৰ ওলাইছে ৰবিদাৰ ৰঘুপতিৰ ওপৰত, মানে শ্ৰী ৰঘুপতি ফিল্মখনৰ ওপৰত। শ্ৰী ৰঘুপতিয়ে 21 দিন সময়ৰ ভিতৰতে বৰ্তমানলৈকে প্ৰায় 10 কোটি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। তো আপোনালোকে বাৰু শ্ৰী ৰঘুপতি ফিল্মখন চালেনে? মই কিন্তু চালোঁ, খুবেই ভাল লাগিলে। মোৰ অসমীয়া ফিল্ম হিচাপে অসমীয়া ফিল্মত ইমানটো কৰিব পাৰিছে যে সেইটো এটা বহুত ডাঙৰ কথা। 2 কোটি টকা তাকো খৰচা কৰিছে, কেৱল 2 কোটি টকা, য'ত নেকি আজিকালি ফিল্মত 600 কোটি টকা 700 কোটি টকা খৰচা কৰে, সেই সময়তে কেৱল 2 কোটি টকা খৰচা কৰি 10 কোটি টকা উপাৰ্জন কৰিছে। আৰু ইমানেই মানে সাংঘাতিক ৰকমৰ এখন ফিল্ম দিছে, যদি এতিয়ালৈকে আপোনালোকে চোৱা নাই তেন্তে চাবগৈ এবাৰ। তো বন্ধু বান্ধৱীসকল, বছ ইমানেই আছিলে আজিৰ দিনটো জনাবলগীয়া খবৰ। জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। যদি আপোনালোকৰ চাই ভাল লাগিলে লাইক এটা কৰিব। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশা কৰিছোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।